So yeah, hello everyone. মই 12 মে পেপাৰখন পেজ বাই পেজ ৰিডিং দিব গৈ আছোঁ। মই অলৰেডি 12 মে ভিডিঅ' এটা আপলোড কৰা আছিলে। সেইটো হেডলাইনখিনি অকল মই জাষ্ট ডিছকাছ কৰিছিলোঁ, ইমান ডিটেইলছ মই একো ডিছকাছ কৰা নাছিলোঁ। এইটো ভিডিঅ'ত মই ডিটেইলছ ডিছকাছ কৰিম। মোৰ এদিন অফ হৈছিলে, মোৰ যোৱাকালি মই অফ লৈছিলোঁ। চ' অফ লোৱাৰ কাৰণে মোৰ বেকলগ হৈ গ'ল। সেই বেকলগখিনিকে মই এতিয়া কৰি আছোঁ। এতিয়া 15 মে'ৰ পৰা এতিয়া আপোনালোকে দেখিছে চাগে 3:18 AM হৈছে মৰ্ণিং। চ' 15 মে হাৰ্ডলি আহি যাব নিউজ পেপাৰখন। চ' মই মৰ্ণিং খোৱাৰ পৰা উঠি নিউজ পেপাৰ ভিডিঅ'টো মই লগালগ নিউজ পেপাৰ এনেও ৰাতিপুৱা নিউজ পেপাৰখনে পঢ়িম। চ' মোৰ ভিডিঅ'টো 15 মেও লগালগকৈ বনাই দিম। মই একেলগে এইকেইটা মই আপলোড কৰিম, 12, 13, 14, 15। চ' ৱেইট কৰক আপোনালোকে অলপ। মোৰ বেকলগখিনি একেলগে মই শেষ কৰি দিম আৰু এতিয়া। চ' এতিয়া চিন্তা নাই। কিন্তু 12 মে পেপাৰখন ইট ইজ ওৱান অফ দি মষ্ট ইম্পৰ্টেণ্ট পেপাৰ হয় 12 মে পেপাৰখন। কিয়? বহুত ডাঙৰ জাজমেণ্ট দিছে ছুপ্ৰিম কোৰ্টে। 8 yearsৰ জাজমেণ্ট এটা ছুপ্ৰিম কোৰ্টে দিছিলে। চ' বহুত ইম্পৰ্টেণ্ট হৈ যায়। অলৰেডি মই কিমানবাৰ ডিছকাছ কৰিছোঁ এইটো ঠিক নাই, তথাপিও এবাৰ আৰু ডিছকাছ কৰি দিম বাৰু, একো নাই। চাওক কি ইম্পৰ্টেণ্ট হয়। দেলহি ইউনিক এমং ইউটিছ। এইটো মই অলৰেডি 14 মে পেপাৰখনত কৈছে যে কিয় ইউনিক হয়। কাৰণ কিয় নেশ্যনেল কেপিটেল টেৰিটৰী হয়। ইয়াতো আছে। আপোনালোকে যদি 14 মে নিউজখিনি চাইছে, 13 মে নিউজখিনি চাইছে ৰিলেটেড টু দেলহি, তেন্তে আপোনালোকে 12 মে নিউজটো এইটো নাচালে হৈছে। কাৰণ আপোনালোকে গম পায়েই গ'ল অলৰেডি দেলহিত কি হ'ল কি নাই, হয়নে? চ' পাৱাৰছখিনি আপোনালোকে গম পাই গৈছে দেলহিৰ এট প্ৰেজেণ্ট। চ' ক'লে সুপ্ৰিম কোৰ্টে গিভছ ষ্টেট গভৰ্ণমেণ্ট টোটেল কণ্ট্ৰল অভাৰ ছাৰ্ভিচেছ ইন NCT। জানে ন আপোনালোকে তিনিখন লিষ্ট আছে, এখন চেণ্ট্ৰেল লিষ্ট, এখন ষ্টেট লিষ্ট, এখন কনকাৰেণ্ট লিষ্ট। চেণ্ট্ৰেলৰ পৰা ষ্টেটৰ পৰা কনকাৰেণ্ট, বথ চেণ্ট্ৰেল এণ্ড ষ্টেট, হয়নে? চুই জেনেৰিছ কি জানে? ইউনিক ফেডাৰেল মডেল হয়। কৈছে NCT নেশ্যনেল কেপিটেল টেৰিটৰী অফ ইণ্ডিয়া। অ'কে, 5 জাজ বেঞ্চে দিছিলে সেইটো। Legislative Assembly over state list and concurrent list except for the list of ইয়াত তিনিটা বস্তু ইনক্লুডেড নাই বুলি কৈছে, পাব্লিক অৰ্ডাৰ, পুলিচ এণ্ড লেণ্ড। ঠিক আছে। তাৰপিছত ইয়াত এইখিনিয়ে আছে। আৰু মই পেজ বাই পেজ যাম ন 12খন, তো মই এনেও পেজ বাই পেজে যাওঁ, কিন্তু ইয়াত অলপ ডিটেইলছ আপোনালোকক কমো মই চিফ ছেক্ৰেটাৰী ডিপাৰ্টমেণ্ট। চ' এইখিনিয়ে আছিলে। ইয়াক মই আকৌ কৈছিলোঁ হেডলাইনৰ মই ভিডিঅ'টো যে ফ্ল' টেষ্ট কি হয় চাই ল'ব, ইম্পৰ্টেণ্ট হয়। এইটো মই অলৰেডি ডিছকাছ কৰাই আছে। আছামৰ কনভিকশ্যনত কি প্ৰব্লেম হৈছিলে কি নাই, সেইখিনি মই অলৰেডি ডিছকাছ কৰাই আছে হেডলাইন ভিডিঅ'টোত। এইটো ইম্পৰ্টেণ্ট APSC কাৰণেও নহয় আচলতে, এইটো নিউজটো ইম্পৰ্টেণ্ট হয়। এনেই মই অসম আচলতে পঢ়ি ল'লোঁ আৰু চাওঁ। এতিয়া আৰ্টিকল 239AA এইটো চাওক। দি চেণ্টাৰ হেড আৰ্গুড ডেট দি ফেচ in so far as any such matter is applicable to UTC in article which deals with special provision with respect to Delhi. So ক'ৰবাত যদি সোধে যে Delhi স্পেচিয়েল প্ৰভিজনছখিনি কোনটো আৰ্টিকলৰ পৰা পাইছে, তেন্তে আমি ক'ব লাগিব আৰ্টিকল 239AA। মনত কেনেকৈ ৰাখিব? 9 + 2 কিমান? 11, 11 + 3 কিমান? 4। চ' 4 1 4, চ' 5 তেনেকুৱা, গম পাইছে? অলপ টেকনিকেলকৈ মনত ৰাখিব। 5 এইপিনে 5 ফৰ দেলহি 5টা ৱৰ্ড আছে, গম পাইছেনে নাই? 239ৰ চাম কৰক, বুজিছেনে নাই? চাম কৰক, প্লাছ কৰক। কি লিখিছে? প্লাছ কৰক, কিমান হ'ব 239ক প্লাছ কৰিলে? চ' 5 এইপিনে হৈ গ'ল
চ' বাদ দিয়ক 9 প্লাছটো কিমান হৈ গ'ল 11 হ'ল 11 প্লাছ 3 কিমান 14 হ'ল নে নাই 11 প্লাছ 3 চ' 14 1 তাৰপিছত কওক 1 প্লাছ 4 কিমান হৈ গ'ল 5 চ' 5 আউটখন আহিলে চ' 5 ফৰ দেলহি অ'কে চ' 239 এ আৰ্টিকলটো দেলহি হয় অ'কে তেনেকুৱাকৈ মনত ৰাখিব মানে এইবিলাক শ্বৰ্টকাট মই তেনেকুৱাকৈ আৰ্টিকলবোৰ মনত ৰাখিছোঁ কিছুমান Delhi government to decide postings, some red lines. সেইটোৱে পষ্টিংছখিনি মই যোনখিনি অলৰেডি ডিছকাছ কৰিছোঁৱে বিউৰ'ক্ৰেচি অফ পষ্টিংছবোৰ এতিয়াৰ পৰা দিল্লী গভৰ্ণমেণ্টে ডিচাইড কৰিব সেইটোৱে কথা তাৰপিছত এইটো মই ডিটেইলছ ডিছকাছ কৰা আছে আপোনালোকৰ লগত নিউক্লিয়াৰ টেষ্টৰ ওপৰত কৈছিলে আৰু ইয়াত লিগৰ কথা কৈছে লিগ' লিগ' তো হয় কি লিগ' লেজাৰ interferometer gravitational wave observatory মহাৰাষ্ট্ৰত খুলিছে হিংগোলী ডিষ্ট্ৰিক্টত গ্ৰেভিটি ৱেভবোৰ কৰিব এইটো ফাৰ্ষ্ট টেকন'লজি এইটো মই অলৰেডি ডিছকাছ কৰা আছে আপোনালোকৰ লগত ফাৰ্ষ্টটো USA আছিলে ছেকেণ্ড জাপান থাৰ্ড ইণ্ডিয়াত কৰিছে গভৰ্ণমেণ্ট এইটো কৈছে সুপ্ৰিম কোৰ্টে যে গভৰ্ণমেণ্টে এক্সাৰচাইজ কৰিব নোৱাৰে কাৰণ এক্সাৰচাইজ পাৱাৰ ডেট ইজ নট কমফৰ্ট অন হিম বাই কনষ্টিটিউশ্যন যোনটো কনষ্টিটিউশ্যনত নাই সেইটো পাৱাৰ গভৰ্ণমেণ্টৰ কেনেকৈ হ'ব পাৰে চ' সুপ্ৰিম কোৰ্টে তেনেকুৱাকৈ ক'লে I think governing in this case was not any governance সেইখিনিয়ে আছিলে তাৰপিছত পেজ 11ত আহক ইয়াত চাওক asks Parliament to make a law Supreme Court reserves verdict যোনটো চেম ছেক্স মেৰেজৰ ওপৰত এইটো মই সেইদিনাও ডিছকাছ কৰিছোঁ চেম ছেক্স মেৰেজৰ ওপৰত যোনটো আপোনাৰ ৱৰ্ডিংছবোৰ ভাৰ্ডিকবোৰ চলি আছিলে ফৰ এ টাইম বিং সুপ্ৰিম কোৰ্টে ৰিজাৰ্ভ কৰিছে কাৰণ আপোনালোকে দেখিছে সুপ্ৰিম কোৰ্ট ইমান বিজি হৈ আছে চ' এটাটো কেছ ৰিজাৰ্ভ কৰিব লাগিব ন চ' সেইটোৱে কাষ্ট চেঞ্চাছ ইম্পৰ্টেণ্ট হয় সেইটোও কৈছোঁ উইথ গ্ৰেট পাৱাৰ ৰেচপেক্ট এতিয়া যিহেতু দেলহি তাত পাৱাৰ আহি গ'ল এটা চ' তাৰ লগত ৰেচপেক্টটো আহিছেই হয়নে নহয় চ' ইয়াত এই আৰ্টিকলটোত তেখেতে কৈছে যোনখিনি আমি IS অফিচাৰখিনি আমি কেডাৰ পাওঁ হা এডমুড বুলি কৈছে এডমুড মানে ইজ এ এক্ৰনিম হয়তো encompass the governments they are required to serve apart from Delhi the states of Goa, Arunachal Pradesh, Mizoram and the Union Territories of Chandigarh, Andaman and Nicobar এইটো আপোনালোকে জানে চাগে আইলেণ্ডছ পুডুচেৰী দামান এণ্ড দিউ আদাৰ এইকেইটা জেগা আৰু ইভেন জম্মু এণ্ড কাশ্মীৰ তেওঁলোকৰ কেডাৰটো হৈ গ'ল এডমুড এইটো এটা এব্ৰিভিয়েশ্যন হয় চ' তেখেতলোকৰ কণ্ট্ৰলো কৰিব মানে ট্ৰান্সফাৰ কৰা পাৱাৰ থাকিব সেইটোৱে কৈছে ইনশ্বৰ্ট NCTD ইয়াৰ ওপৰত এই এক্টটো হয় কি সেইখিনি ইম্পৰ্টেণ্ট হয় ফৰ ডিটেইলছ তাৰপিছত পাৱাৰ ৱে ইট ইজ ডিউ এইটো কৈছে এইটো গভৰ্ণৰ কথা আছে লেফটেনেণ্ট গভৰ্ণৰ কথা আছে ইমানো ইম্পৰ্টেণ্ট নহয় মই কৈ চালোঁ আৰু বাকী এডিটৰিয়েল একো ইমান ইম্পৰ্টেণ্ট নাছিলে বাৰু এইটো চবতছে ইম্পৰ্টেণ্ট হয় এইটো ইজ দ্য মষ্ট ইম্পৰ্টেণ্ট যদি কোনো একো হাতী ঘূৰা বুজি নাই পোৱা ন হৈছে কি সুপ্ৰিম কোৰ্টে কৈছে কি ধুনীয়াকৈ দুটা কেছ দি দিছে এইটো হৈ গ'ল দেলহি এইটো হৈ গ'ল মহাৰাষ্ট্ৰটো অনগয়িং হৈ আছে এতিয়ালৈকে ইয়াত ভাৰ্ডিক্ট হোৱা নাই চ' আই ডোণ্ট ছাজেষ্ট চ' মই ছাজেষ্ট নকৰোঁ দে আপোনালোকে এইটো পঢ়ক ইট ইজ নট ছাজেষ্টেবল
You just read this. And even Mumbai যোনটো কেছ হয়, it is purely political. It is purely political শিৱসেনাৰ ওপৰত আছে। চবেই গম পাইছে চাগে শিৱসেনা কি হৈ আছে। আগতে উদ্ধৱ ঠাকৰে আছিলে, তাৰপিছত উদ্ধৱ ঠাকৰে গ্ৰুপে নিজৰ মানুহে ঢোকা দি পেলাই they just form a new শিৱসেনা গ্ৰুপ and new একনাথ সিন্ধে হৈ গ'ল, তাৰপিছত ফাৰ্ণাণ্ডেজ হৈ গ'ল, মানে ফাৰ্ণাণ্ডেজ নে ডিজ, তেখেতলোক মানে বেলেগ, এইটো বেলেগ মুদ্ৰা, এইটো ইম্পৰ্টেণ্ট হয়, দিল্লীটো ইম্পৰ্টেণ্ট হয়। ইয়াত গোটেইখিনি দিয়া আছে, হোৱাট ইজ দ্য এক্সটেণ্ট অফ দিল্লীজ পাৱাৰ নাও, এতিয়া কি হ'ব পাৰে কি নাই সেইখিনিয়ে, কিন্তু আমি জানি থলোঁ সেয়াই। আৰু Mizoram is not important, okay, not important. It is fully politics. World War II একো খাস নাই, ইম্পৰ্টেণ্ট নাই, খাস কি নাই। তাৰপিছত ইকনমিটো, yes, dues to subscribers opting for higher pension, what does the EPFO say? যোনে এইটো EPFO এক্সাম দিব নহয়, এইটো ছেকেণ্ড মেৰিট আছে, you should read this article, okay? কি আছে, কেলকুলেট কৰিব দিছে ছাবস্ক্ৰাইবাৰ্ছ যিমানখিনি হায়াৰ পেঞ্চন তেওঁলোকক লাগে, and the corresponding balance in the provident fundত কিমান আছে, which may need to be diverted to the pension fund. জানে নহয় আপোনালোকে PF মানে provident fund. Dues will be calculated based on the fact that Iman % of the employees share on higher pay from Iman or from the date they pay exceeds within 1.1 higher above the Iman per month will be calculated towards increased pension contribution. The field officers will examine if the dues calculated have been fully remitted to the employees in 2 months in PF account, or if the dues have been remitted to EPS but on higher wages have been fully remitted to EPF. There is an adequate balance in the provided that the interest which on dues. Interest to dues over will be calculated based on the interest earned by the members of the PF account. Accounting and the investment can be made for diversions of funds from PF to pension fund if the subscribers are from. So yeah, ইয়াত এইটো কথাই কৈছে যে ইনশ্বৰ্ট সেইটোৱে কৈছে, মানে যোনখিনি আপোনালোকৰ প্ৰভিডেণ্ট ফাণ্ড আছিলে PFটো, সেই প্ৰভিডেণ্ট ফাণ্ডটোৱে লাষ্টতকৈ পেঞ্চন ফাণ্ড বনে, কিন্তু সেই প্ৰভিডেণ্ট ফাণ্ডটোৰ ওপৰতে আপোনালোকে যিমান বেছিকৈ ৰাখিব তাৰ ওপৰত ইণ্টাৰেষ্টটো বেছিকৈ লাগিব, হয় নহয়? চ' ইয়াত দিছে এটা ইণ্টাৰেষ্ট to be charged on dues will be calculated based on the interest earned by the members, হয় নাই, on their PF accumulations accounting. চ' সেইটো কথাই কৈছে ইনশ্বৰ্ট। যদি হায়াৰ পেঞ্চনলৈকে পইচা বেছিকৈ থওক, হায়াৰ পেঞ্চন পাব, ইণ্টাৰেষ্টটো বেছিকৈ পাব, সেইটো ইনশ্বৰ্ট সেইটোৱে আছিলে। আৰু ই ৰেকৰ্ড কৰি আছে জেছৱালে 13টা বলত 50 মাৰি দিছে। চ' আজিৰ কাৰণে ইমানেই আছিলে। যদি আপোনালোকৰ ভিডিঅ'টো হেল্পফুল হ'ল, লাইক এটা কৰি দিব। থেংক ইউ।